নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্যতা ভিডিঅ'ৰ মাজলৈ যিসকলে ডি এল এড অৰ্থাৎ দুবছৰীয়া ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন কৰি আছে ফাৰ্ষ্ট ছেমতে হওক বা থাৰ্ড ছেমতে হওক সেইসকলৰ ফাইনেল এক্সাম যিহেতুকে মে' মাহত হোৱা কথা আছিলে যিহেতুকে আগত ইলেকশ্যন আহি গ'ল আৰু ইলেকশ্যনৰ বাবে একজামটো প'ষ্টপোন কৰি জুন মাহত অনুষ্ঠিত কৰিছে আৰু অৱশেষত আজি এছ চি ই আৰ টি এ তেখেতসকলৰ ফাইনেল একজামিনেশ্যনৰ ৰিজাল্টখন প্ৰকাশ কৰিলে ফাৰ্ষ্ট ছেম আৰু থাৰ্ড চেমৰ গতিকে আজি ভিডিঅ'টিৰ জৰিয়তে মই এই ৰুটিনখনকে আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে আশা কৰোঁ আপোনালোক যিসকলে ডিলিট কৰি আছে সেইসকলৰ বাবে এই ভিডিঅ'টো আজি প্ৰয়োজনীয় হ'ব আৰু তেওঁলোকৰ এক্সাম ষ্টাৰ্ট হ'ব অহা জুন মাহৰ ছয় তাৰিখৰ পৰা জুন মাহৰ পোন্ধৰ তাৰিখলৈকে গতিকে যিসকলে ডি এল এড ফাৰ্ষ্ট ছেমতে হওক নতুবা থাৰ্ড ছেমতে হওক পঢ়ি আছে লগতে যিসকলৰ ফাৰ্ষ্ট ছেমত এৰিয়াৰ আছে সেইসকলৰ বাবে আজিৰ ভিডিঅ'টো গুৰুত্বপূৰ্ণ গতিকে আপোনালোকক এইটো জনাব বিচাৰিছোঁ গতিকে যিসকলে ৰুটিনখন পোৱা নাই আপোনালোকে ভিডিঅ'টো স্কিপ মানে ভিডিঅ'টো আপোনালোকে পজ কৰি পেলাই ভিডিঅ' ৰুটিনখন চাই ল'ব পাৰে গতিকে ভিডিঅ'টো যিসকলে আটাই শেষলৈকে চাই আটাইকৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ থেংক ইউ ফৰ ৱাটিং আৰু আপোনালোকৰ এক্সামবোৰ ভালে ভালে দিয়ক ভাল হ'ব একজামবোৰ থেংক ইউ ফৰ ৱাট্ছিং